জুবিন মানে কবিতা, কবিতা মানে জুবিন। শিৰোনামত এখন মুকলি চিঠি। জুবিন মৰমৰ, ক'ত আছা তুমি? এবাৰ আমালৈ চোৱাচোন। মানুহবোৰে তোমাক কাষত নাপায়, উন্মাদনাত ছটফটাই। মানিয়েই নলয় তুমি যে সুদূৰ দিগন্তৰ সিপাৰে জংকীৰ সৈতে ন্যায়ৰ অপেক্ষাত। আশাৰে ৰৈ আছা দুগালেৰে চকুলো বহাই, মৰমী প্ৰিয়াক কিবা এটা ক'বলৈ। কিবা যেন গোপন ৰহস্য এটা ৰৈ গ'ল পৃথিৱীত। তেওঁৰ যে সময়েই নাই। কি কৰিব কি নকৰিব, কাক ধৰিব কাক এৰিব, তুমিহে বুজা তেওঁৰ মনৰ কথা। সুবিধা পোৱা হ'লে তোমাক ওচৰৰ পৰা সুধিলোহেঁতেন। এতিয়াতো সময় তোমাৰ হাতত। বহু কোটি টকাৰ সপোনৰ ঘৰখনৰ পৰা তোমাক সিহঁতে বন্ধ কোঠাৰ অন্ধকাৰত শুৱাই দিলে। কেনেকৈ পাৰিলে হাতত ধৰি টনাটনি কৰি অজৈৱিক উপাদানৰ দৰে পানীলৈ দলিয়াব? কম্পিত দুভৰিয়ে কোৱা নাছিল আগলৈ যা। মদিৰাৰে দোঁত তিয়াই দানৱে অট্টহাস্যৰে জল কোঁৱৰৰ পোছাক পিন্ধাই ঠেলি পঠিয়ালে গভীৰ সমুদ্ৰলৈ। হায় দেহি, তুমি চাগে বহুত দুখ পাইছিলা নহয়? কোমল হৃদয়খনে হয়তো বুজিবই নোৱাৰিলে সেয়াই তোমাৰ জীৱনকালৰ শেষ যাত্ৰা। এবাৰ কফিনৰ দুৱাৰ খুলি ওলাই আহা না মোৰ ভাই। তোমাক হেৰুৱাৰ দুখত শান্তিৰে শুব পৰা নাই। মায়াবিনী ৰাতিৰ অঘৰীটো নাছিলা? সৰলতাৰ জোখ মাখৰ তৰজুত জুখিবলৈ কোনে সিহঁতক দিলে অধিকাৰ? ঈশ্বৰৰ সৃষ্টি দীপ্তিময় সুৰুজমুখী ফুল তুমি। ৰাং কুকুৰৰ মাজত সোণালী হৰিণ বনাই কেনেকৈ কিয় ভক্ষণ কৰিলে তোমাৰ মঙহ? আহাচোন শয্যাৰ পৰা জাগ্ৰত হৈ সত্যবোৰ ক'বলৈ আহা আমাৰ মাজলৈ। এবাৰ মাথো আহা না। তুমি নাকান্দিবা তুমি। আছে যদি চকুলো মোলৈ দিয়া। মই স্বৰ্গৰ ঈশ্বৰলৈ চকু পানীৰে বাৰ্তা পঠাইছো। তেওঁ শুনিছে তেওঁ মধ্যৰ মানুহৰ দৰে স্বাৰ্থপৰ নহয়। প্ৰেমী ন্যায়বান পিতৃ পৰমেশ্বৰ, যি তোমাক প্ৰতিষ্ঠা কৰিলে মানুহৰ মাজত মানুহৰ বাবে। ন্যায় হ'বই ন্যায়। তথাপি কওঁ, আহি যোৱাচোন। মৰমৰ পিতৃয়ে বাটলৈ চাই আছে। চোৱা। মাৰ্জাতীও চাগে তোমালৈ ফোন কৰিছে। সোনকালে উভতি আহা। আৰু সৰু ভনীজনী তোমাৰতো বহুত মৰমৰ। পদূলি মূৰতে ৰৈয়ে আছে অনেক আশালৈ। পাহৰিব পাৰিবানে তুমি পোহনীয়া জীৱকেইটা?
তোমাৰ অবিহনে কোনে নিচুকাব? সেইকাৰণে মাতিছো। শৰীৰটো এতিয়াও পৃথিৱীতে আছে, আত্মা কোৱা না। তুমিতো বহুত কথা নিৰ্ভয়ে ক'ব পাৰা, আদেশ দিব পাৰা। কিয় নোযাবলৈ ইমান লৰালৰি? ছায়া হৈ গলেও দুৱাৰ খোলা, ওলাই আহা। জানো স্বৰ্গৰ ৰাস্তা বহুত দীঘলীয়া। ঈশ্বৰৰ আগত এদিনেই 1000 বছৰৰ নিচিনা, আৰু 1000 বছৰেই এদিনৰ নিচিনা। তথাপিও নোৱাৰিবানে আহিব? সৰগীয় সাজেৰে ক্ষণিক আমাৰ বাবে বহুত অপেক্ষাত আছো।